অসম জাতীয় পৰিষদ আৰু জুবিন গাৰ্গৰ বিতৰ্কিত মন্তব্য সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মন্ত্ৰী পিজুষ হাজৰিকায়। আন্দোলনৰ নামত অসমীয়া ৰাজ্যক বিপথে পৰিচালিত কৰি এজেপি দল গঠন কৰা বুলি মন্তব্য কৰিছে মন্ত্ৰীগৰাকীয়ে। মইতো এটা কথা কওঁ যে আন্দোলনৰ নামত এই দলটোৱে মানুহক ভুল পথেৰে পৰিচালিত কৰি গঠন কৰিছিল ৰাজনৈতিক ক্ষমতা দখলৰ কাৰণে। সেইটোতো জুবিন গাৰ্গ ডাঙৰীয়াই কালি কৈছে, শব্দটোৰ তেওঁ যেনেকৈ কয় তেনেকৈয়ে কয় আৰু। মই সেই শব্দটোৰ ওপৰত ক'ব খোজা নাই, কিন্তু এটা কথা ঠিক যে এই দলটোৱে মানুহৰ আৱেগক বিক্ৰী কৰি ক্ষমতা দখল কৰিবলৈ চেষ্টা কৰিছিলে। অতি বেয়াকৈ মুখ টেকেচা খালে ভৱিষ্যতেও মুখ টেকেচা খাব। মই আকৌ কৈছোঁ, জুবিন গাৰ্গ ডাঙৰীয়াক বেছি মুঠকৈ ভালকৈ জানিব, কাৰণ একেলগে আন্দোলন কৰিছিল। মইতো ইমান নাজানো, জুবিন গাৰ্গ ডাঙৰীয়াই ভালকৈ জানিব। কিন্তু মই আকৌ কৈছোঁ যে সেই শব্দটোত মই একো টিপ্পনী কৰিব খোজা নাই, কিন্তু এই দলটোৱে যে অসমৰ মানুহৰ আৱেগক লৈ ৰাজনীতি কৰিব খুজিছিল আৰু আৱেগৰ লগত হেতালি খেলি ক্ষমতা দখল কৰিব খুজিছিল, এইটোতো সঁচা কথা। আৰু সেইকাৰণে ৰাইজে অতি সোনকালে বুজি পায় এই দলবিলাকক নাইকিয়া কৰি আৰু আমাকেই শাসনলৈকে আনিলে।